আপে ইমান লেকচার দিয়ার পাছতো বাহিৰ লৈ ওলাও যে এই সবজি আৰু মাংখ বজাৰ খুলিছে বুলে মোৰ এই সারেলিৰ আড্ডা ফাইলটো আছে যে হেণ্ডল লগত অলপ চাই আহোঁ হয় নেকি খালো আৰু কান্তলিয়াটো হে কি কৰা যায় এতিয়া এটাকে ফোন কৰোঁ আৰু পাগললি নেকি তই কেপি খাবি আৰু আমি পুলিচৰ কুপ খাম হা কেইদিনমান কেপি নাখালে নমৰ দে আৰু আবে নিমকি চুবাই আছো বে বুজ না বিষত কলি যখন ঠপ ঠপাই গৈছে নুবুজ কিয় তহঁতি চুপ থাক একেদিন নেচেচেৰী ঘৰৰ পৰা একেবাৰে ওলাব নালাগে এই বেমাৰ চেইনটো ব্ৰেক কৰিবলৈ এটাই তৰিকা আছে সেইটো হ'ল ছ'চিয়েল ডিষ্টেন্সিং মানে নিজকে মানুহৰ পৰা দূৰত ৰাখ আৰু নিজেও মানুহৰ ওচৰলৈ নাযাবি বুজিছ এতিয়া ওলাই যোৱা একদম সময় নহয় কিনিব গৈছিলি ন নহয় অ বেলতলা বজাৰৰ পৰা হাফ পেণ্ট আৰু হাফ গেঞ্জি এটা কিনি আনিছো যিটো গৰম পৰিছে এই লাষ্ট দুদিন মোক 500 টকামানৰ কেপি দি থৈ যাচোন এই ককাৰে দৰ্জাটো লক কৰি থৈ দিছে যাব পৰা নাই বাহিৰ অঁ হেল্ল' অঁ হেল্ল' আছনে তহঁতে আৰে আছো দেখা পাই আছো দেখোন হেল্ল' শুনা পোৱা নাই নেকি একো শুনা পোৱা নাই ৰে হেল্ল' আৰে আছো আৰে হেল্ল' একো দেখাও পোৱা নাই এই তেৰি Oh, my God.